নমস্কাৰ বন্ধুসকল আছাম একজাম চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজ আমি এল চি এম আৰু এ চি এফৰ ক্লাছ নাম্বাৰ থ্ৰী হয় আৰু আমাৰ এইটো লাষ্ট ভিডিঅ' হয় এল চি এম আৰু এ চি এফৰ অৰ্থাৎ লখাগু আৰু বখাউত আপোনালোকে যদি আগৰ দুটা ভিডিঅ' চোৱা নাই কমপ্লিট অৰ্থাৎ আপোনালোকে সেইটো চাব কি কাৰণে কৈছোঁ কাৰণ এল চেম আৰু এইচিএৰ আমি যিখিনি টাইপ ডিছকাছ কৰিছোঁ সেইখিনি টাইপৰ ভিতৰত আপোনালোকক কুৱেশ্যন কমেণ্ট কৰিবই আৰু আমি আজি ইয়াত দহটা কুৱেশ্যন ডিছকাছ কৰিম আৰু এই গোটেইকেইটা টাইপৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন হয় আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনে আপোনালোকৰ একজামত আহিব আৰু মই এই ভিডিঅ'টো বনোৱাৰ পাছতো অৰ্থাৎ দিয়াৰ পাছত আপোনালোকে সেইখিনি চোৱাৰ পাছতো মই দুই মিনিট তিনি মিনিটৰ এটা ভিডিঅ' আপোনালোকক দিম তোমালোকক বিছ পঁচিছটামান এল চেম ষ্টেফৰ কুৱেশ্যন তাতকৈ বেছি হ'ব ত্ৰিছ চল্লিছটামানৰ কুৱেশ্যন মই পি ডি এফ আকাৰে আপোনালোকক দি দিম আৰু যদি আপোনালোকে টেলিগ্ৰামত জইন কৰিব বিচাৰিছে তাতো মই দি দিম ডেছক্ৰিপশ্যনতে লিংকটো দিয়া থাকিব তাত গৈ জইন কৰি ল'ব এতিয়া আমাৰ এইটো মেথছৰ ক্লাছ নাম্বাৰ থাৰ্টিন আগৰখিনি যদি চোৱা নাই চাই ল'ব বহিখনত নোট বনাই যাব এদিৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট হয় মই একদম ফিলিম ডেভেলৰ পৰা দিছোঁ গতিকে এইখিনি মানে যদি চাই আপোনালোকে প্ৰেক্টিছ কৰে তেতিয়াহ'লে একজামো ক্ৰমণ কৰিবই ঠিক আছে ঠিক আছে আমি ডাইৰেক্ট আমি কুৱেশ্যন আগবাঢ়িছোঁ এতিয়া আমাৰ কুৱেশ্যন নম্বৰ ওৱান কৈছে যে টুৱেণ্টি ফ'ৰ ফিফটি ছিক্স আৰু নাইণ্টি ছিক্সক হৰণ যোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো কি ইয়াত মন কৰিব টুৱেণ্টি ফ'ৰ ফিফটি নাইণ্টি ছিক্স তিনিওটাকে হৰণ যাব লাগিব কিন্তু দুয়ো হৰণ যায় তিনিও হৰণ যায় চাৰিও হন যায় তেনেকৈ হৰণ যাব পাৰে কিন্তু আমাক সেইটো সোধা নাই সুধিছে যে আটাইতকৈ ডাঙৰ সংখ্যাটোক ইহঁত তিনিটাক হৰণ যোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো সুধিছে অৰ্থাৎ দুয়োটাকে একেটা সংখ্যাই হৰণ যাব লাগিব তেনেহ'লে কি কৰিব যদি কয় যে তিনি এই সংখ্যা তিনিটা হৰণ যোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো কি ডাঙৰ সংখ্যা মানে হায়েষ্ট অৰ্থাৎ ইহঁত তিনিওটাকে হৰঞ্জৰ মানে কমন হ'ব লাগিব অৰ্থাৎ হায়েঞ্চ কমন ফেক্টৰটো উলিয়াব লাগিব অকে অৰ্থাৎ এইচ চেফ উলিয়াব লাগিব অৰ্থাৎ গসাও আৰু যদি কয় যে সৰঞ্জোৱা আটাইতকৈ সৰু সংখ্যা উলিওৱা ইহঁতৰ সৰঞ্জোৱা আটাইতকৈ সৰু সংখ্যাটো উলিয়াবলৈ হ'ল লিষ্ট কমন মাল্টিপুল অৰ্থাৎ সৰু আমাৰ যিটো কমন গুণিতক সেইটো উলিয়াব লাগিব অ'কে অৰ্থাৎ এল চেম অৰ্থাৎ লসাগু উলিয়াব লাগিব কিন্তু ইয়াত আমাৰ আটাইতকৈ ডাঙৰ সংখ্যাটো সুধিছে গতিকে ইহঁতৰ এইচ এটা গষা উলিয়াব লাগিব গৰিষ্ঠটো উলিয়াব লাগিব গতিকে তেনেক্ষেত্ৰত আমি কি কৰিম ডাইৰেক্ট টুৱেণ্টি ফ'ৰ ফিফটি ছিক্স আৰু নাইণ্টি ছিক্স এনেদৰে পাতিব আৰু ইয়াৰ গঢ়াও উলিয়াই দিব এতিয়া এক্সট্ৰাকৈ এইবিলাক লিখাৰ প্ৰয়োজন নাই কাৰণ আমাৰ আমাৰ এন চি টো কুৱেশ্যনহে আহিব গতিকে ইয়াক যদি আমি দুইয়ে ডিভাইড কৰোঁ কাৰণ দুইয়ে গোটেইকেইটাকে যাব দুই বাৰ গুণ চৌবিছ দুই দুই চাৰি দুই এক ষোল্ল অৰ্থাৎ দুই আঠাইছ ফিফটি ছিক্স আৰু যদি কৰোঁ দুই তিনি গুণ ছয় চৰি দুই চাৰি আঠ ইফালে গ'ল দুই এক গুণ ষোল্ল আকৌ দুইয়ে যাব দুই ছয় বাৰ দুই চৈধ্য গুণ আঠাইছ দুই দুই চাৰি দুই ছয় আঠ চৌব্বিছ আকৌ তিনিটাকৈ দুইয়ে যাব তিনি দুগুণ ছয় তিনি অঁ ইয়াক তিনি তিনিয়ে নাযায় দুইৰে যাব কে দুইৰে যাব তিনিওটাকে যাব লাগিব ন দুই তিনি গুণ ছয় দুই সাত চৈধ্য দুই বাৰগুণ চৌবিশ এই ইয়াক আমি তিনিৰে যাব পাৰোঁ তিনিৰে কিন্তু ইয়াক যাব ইয়াক যাব কিন্তু ইয়াক নাযায় গতিকে যিহেতু আমাৰ গাউট অৰ্থাৎ এছিয়া ফুলিবলৰ ক্ষেত্ৰত তিনিওটাকে একেটা সংখ্যাৰে হৰণ যাব লাগিব তেতিয়া আমি কৰিব পাৰিম গতিকে ইয়াক তিনিটা সংখ্যাৰে দুইও নাযায় বা তিনিও নাযায় বা কোনো সংখ্যাৰে এই তিনিওটাকে হৰণ নাযায় গতিকে আমি ইয়াত আৰু কৰিব নোৱাৰো গতিকে আমাৰ যিকেইটা থাকিলে সেইকেইটা হৈছে আমাৰ এই সংখ্যা তিনিটাৰ মানে এইচ চি এফ অ'কে অৰ্থাৎ আমি যদি এই সংখ্যা তিনিটা পূৰণ কৰো দুই দুগুণ চাৰি চাৰি দুগুণ আঠ অৰ্থাৎ এইট হব এই সংখ্যা তিনিটাক হৰণ যোৱা আটাইতকৈ ডাঙৰ সংখ্যা অৰ্থাৎ ইয়াতকৈ যদি ডাঙৰ কোনো সংখ্যা আপোনালোকে পায় অৰ্থাৎ আঠতকৈ ডাঙৰ কোনো সংখ্যা ইহঁত তিনিওটাকে একেলগে হৰণ নাযায় অ'কে গতিকে আমাৰ ইয়াৰ এনচাৰটো হ'ব এই গতিকে অপশ্যন আমাৰ চি অকে চি এতিয়া কুৱেশ্যন নাম্বাৰ টু লৈ আহিছো অলপ মই ফাৰ্ষ্টেই কৈছো কাৰণ আমাৰ দহটা ভিতৰত ভালদৰে বুজাই মেলি দিয়াত ফৰ্মা সহ এ টাইমটো মানে ভিডিঅ'টো বেছি লং হৈ যাব গতিকে আপোনালোকে যদি স্পীড পায় তেতিয়াহ'লে অকণমান ৰখা ৰখাই কষ্ট কৰি বুজি লৈ চাই ল'ব ঠিক আছে কুৱেশ্যন নম্বৰ টু ইয়াত কৈছে ডাঙৰ সংখ্যা অৰ্থাৎ একেলগে ডাঙৰ সংখ্যা বুলি কোৱাৰ লগে লগে আমাৰ এইচ চি এফ আহি গ'ল অৰ্থাৎ গষাও আহি গ'ল যি টু থাৰ্টি থ্ৰী হাণ্ড্ৰেড আৰু ওৱান ছিক্সটি এইটক হৰণ কৰিলে অৰ্থাৎ ইহঁত তিনিওটাকে সেই সংখ্যাটোৱে হৰণ কৰিব লাগিব হৰণ কৰিলে ভাগ শেষ ক্ৰমে ছিক্স ফিফটি টু আৰু থাৰ্টি টু হয় অৰ্থাৎ সেই সংখ্যাটোৱে যদি আমি দুশ ত্ৰিশ গ্ৰহণ কৰোঁ ক্ৰমে বুলি কৈছে নাই ক্ৰমে বুলি কোৱা মানে প্ৰথমটোৰ কাৰণে প্ৰথমটো ভাগ শেষ দ্বিতীয়টোৰ কাৰণে দ্বিতীয়টো ভাগ শেষ আৰু তৃতীয়টোৰ কাৰণে তিনি নম্বৰটো ভাগে গতিকে সেই সংখ্যাটোৱে দুশ ত্ৰিশ গ্ৰহণ কৰিলে ভাগ শেষ ছিক্স হয় তিনিশ গ্ৰহণ কৰিলে ফিফটি টু হয় আৰু ওৱান ছিক্সটি গ্ৰহণ কৰিলে থাৰ্টি টু হয় তেনেক্ষেত্ৰত আমি দেখোঁ এটা ফৰ্মুলা আছিলে যে তেনেকুৱা যদি সংখ্যা হয় তেতিয়া আমি কি কৰিম ডাঙৰ সংখ্যা উলিয়াবলৈ গ'লে সেই আৰু ভাগ সেই একে নহয় ঠিক আছে নে ভাগ সেই কমাণে বেলেগ বেলেগ হয় অৰ্থাৎ ইয়াৰ কাৰণেও বেলেগ ইয়াৰ কাৰণেও বেলেগ তেনেক্ষেত্ৰত আমি প্ৰত্যেকটোৰ কাৰণে ভাগ সেইটো আমি বিক কৰি দিম অৰ্থাৎ টু থাৰ্টি আছে আমি তাৰ বিক কৰি দিম তাৰপিছত থ্ৰী হাণ্ড্ৰেড আছে তাৰ ভাগহে ফিফটি টু ফিফটি টু বিক কৰিম আৰু ওৱান ছিক্সটি এইট আছে তাৰ ভাগহে কিমান থাৰ্টি টু অৰ্থাৎ এইটা বিক কৰাৰ পাছত যিখিনি সংখ্যা থাকিব যি তিনিটা সেই তিনিটাৰ গৰিষ্ঠ অৰ্থাৎ গসাও গসাও উলিয়ালেই আমাৰ ইয়াৰ এনচাৰটো ওলাই যাব গতিকে এইটো গোটেই আমাৰ বিক্ৰয় কিমান হ'ব টু হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ থাকিলে এইটো হ'ব টু হাণ্ড্ৰেড ফৰ্টি এইট আৰু এইটো হ'ব কিমান ওৱান হাণ্ড্ৰেড থাৰ্টি ছিক্স অ'কে এতিয়া ইহঁত তিনিটাৰ গহা উলিয়ালেই হৈ যাব টু টুৱেণ্টি ফ'ৰ টু ফৰ্টি এইট আৰু ওৱান হাণ্ড্ৰেড থাৰ্টি ছিক্স দুই যাব দুই এক গুণ দুই দুই গুণটো দুই চাৰি দুই গুণ দুই দুই চাৰি দুই চাৰি আঠ তাৰপাছত দুই ছয় বাৰ দুই আঠ ষোল্ল আকৌ দুই যাব কাৰণ শেষত যুগ্ম সংখ্যা আছে ডিভিজনে ৰুলখিনি চাই ল'ব অৰ্থাৎ আপোনালোকে ইয়াৰ আগৰ বাৰটা ভিডিঅ' চাই ল'ব তেতিয়া আপোনালোকৰ মেটছ খিনি সহজ হব দুই পাঁচ দহ দুই ছয় বাৰ আকৌ দুই ছয় বাৰ দুই দুই চাৰি দুই তিনি ছয় দুই চাৰি আঠ আকৌ শেষত যুগ্ম আছে মানে আকৌ দুই যাব দুই ফিফটি ছিক্সত যদি কৰক কিমান হ'ব দুই এঠাই ফিফটি ছিক্স বা দুই দুই চাৰি এফালে এক গ'ল দুই আঠ ষোল্ল তেনেকৈ কৰি ল'ব বাৰু ধৰণখিনি কৰাটো আপোনালোকে নিশ্চয় জানি থৈ আগৰখিনি ভিডিঅ' চালে গম পাই যাব দুই তিনি ছয় দুই গুণ দুই আৰু দুই সোতৰ গুণ চৌত্ৰিশ এতিয়া আঠাইছ একত্ৰিশ আৰু সোতৰ এই চেভেন টি এই গোটেইকেইটাকে হৰণ যোৱাৰ কোনো সংখ্যা নাই কাৰণ একত্ৰিশ আৰু সোতৰটো মৌলিক সংখ্যাই দুই আঠাইছক দুই হৰণ গ'লো আমাৰ বাকীকেইটাতো হৰণ নাযায় গতিকে গষাউত আমাৰ গোটেইকেইটাই হৰণ যোৱা লাগে গতিকে এইটো নালাগে গতিকে আমাৰ থাকিলে কিমান দুই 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 অৰ্থাৎ এই দুই তিনিটা থাকিলে মানে কিমান দুই দ্বিগুণ চাৰি চাৰি দ্বিগুণ আঠ অৰ্থাৎ ডাঙৰ সংখ্যাটো এইটোৱেই যে ইহঁতক হৰণ কৰিলে কিহক ভাষে কমে ইমান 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 থাকে গতিকে কিমান পালো আঠ গতিকে অপশ্যন বি এ অ'কে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন আমাৰ পৰীক্ষাত আহে ভালদৰে কুৱেশ্যনটো বুজি লব তাৰপিছত কুৱেশ্যন নম্বৰ থ্ৰী এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি যিখিনি কুৱেশ্যন ডিছকাছ কৰিম একদম ইম্পৰ্টেণ্টেই অৰ্থাৎ এক্সাম অৰিয়েণ্টেড হয় এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যনে আহে যোৱাবৰ পেপাৰকেইখনো চাইছো সেই জৱৰ পেপাৰকেইখনৰ ওপৰত ভিত্তি কৰিও আমি সেই পোষ্ট কুৱেশ্যনখিনি নিৰ্ণয় মানে উলিয়াইছো আৰু সেইবিলাকৰ ভিতৰত যদি আপোনালোকে প্ৰেক্টিছ কৰি থাকে এইখিনি আহিব দুটা সংখ্যাৰ অনুপাত দিয়া আছে ছেভেন ইজ টু ইলেভেন ছেভেন ইজ টু ইলেভেন দিছে আৰু যদি সিহঁতৰ গহাও দিয়া আছে কিমান টুৱেণ্টি এইট এইচ চি এফ গহাও দিয়া আছে টুৱেণ্টি এইট তাৰপৰা তেন্তে সিহঁত দুটাৰ সংখ্যা দুটাৰ যোগ ফল কিমান অৰ্থাৎ সংখ্যা দুটা উলিয়াব লাগিব তাৰপৰা যোগ কৰি দিলেই হৈ গ'ল এতিয়া চাব আমাৰ অনুবাদত দিয়া থাকিলে আমি কৰিম ছেভেন এক্স আৰু ইলেভেন এক্স থৈ ল'ম অ'কে ছেভেন এক্স আৰু ইলেভেন এক্স সংখ্যা দুটা এতিয়া এই সংখ্যা দুটাৰ ক্ষেত্ৰত আমাৰ এইচ চি এফটো কি আছিলে এইচৰ গহাওটো কি আছিলে দুইটা সংখ্যাতে যিটো সংখ্যাতে যিটো মিলি থাকে সেইটো হৈছে গঁসাও আৰু যিটো সংখ্যাত আমাৰ এল চি এম এল চি এমটো উলিয়াটো কি আছিলে যে দুইটা সংখ্যা সংখ্যাতে যিবিলাক ফেক্টৰ অৰ্থাৎ এতিয়া ছেভেন এক্স মানে কিমান ছেভেন এক্স মানে ছেভেন ইন্টু এক্স অ'কে আৰু ফ'ৰ ইলেভেন এক্স মানে ইলেভেন ইন্টু এক্স গতিকে ইয়াৰ ভিতৰত আমাৰ এল চি এম উলিয়াবলৈ কি কৰিব লাগিব এল চি এম উলিয়াবলৈ সিহঁতৰ এক্স এক্স এটা এটা মিলি আছে গতিকে এক্সটো ললোঁ সাতটো আছে ইয়াত নাই নিমিলাটো ল'ব লাগিব এঘাৰটো ইয়াত নাই ইয়াত আছে ইয়াত নাই গতিকে নিমিলাটো ল'ব লাগিব অৰ্থাৎ কিমান হ'ব এল চেম চেভেণ্টি চেভেন ইণ্টু এক্স আৰু এইচ চি এফ কিমান হ'ব এইচ চি এফটো আমাৰ কেৱল কি যিটো মিলি আছে সেইটোহে ল'ব লাগিব অৰ্থাৎ এক্স মিলি আছে নহয় এই এক্স এটা ল'ব লাগিব অৰ্থাৎ মিলি থকা এটা ল'ব লাগিব অ'কে সেইটো হৈছে এইচ চি এফ এইটো চাব এই সংখ্যা দুটাৰ পৰা এই সংখ্যা দুটাৰ পৰা যদি আমি চাওঁ এইচ চি এফ আমি কিমান পালো এইফ পালো এক্স অ'কে আকৌ এই এইচ চি এফ আমাক দিয়া আছে কিমান টুৱেণ্টি এইট দিয়া আছে এইট চে পালোঁ এক্স আকৌ এইট চেপা আমাক দিয়া আছে টুৱেণ্টি এইট মানে এই এক্সৰ ভেলুটো জানো টুৱেণ্টি এইট নহয় অৰ্থাৎ এক্স ইজুগলটো টুৱেণ্টি এইট অ'কে এতিয়া চাব আমাৰ সংখ্যাটো জ্ঞান পাইছিলোঁ ছেভেন এক্স আৰু ইলেভেন এক্স পাইছিলোঁ গতিকে ছেভেন ইণ্টু এক্সটো পোন্ধৰ আছে নে ছেভেনৰ লগত এইট এক্সমান জ্ঞান পালোঁ টুৱেণ্টি এইট টুৱেণ্টি এইটটো পাতি দিয়ক ইজুগলটো ইলেভেন ইণ্টু এক্সমান টুৱেণ্টি এইট পালোঁ টুৱেণ্টি এইটটো পাতি দিয়ক অৰ্থাৎ এইটো মই এল চেমটো কাটি দিছোঁ এনেই দৰকাৰ নাই এইটো এলচেমৰ প্ৰয়োজন নাই ইয়াত এতিয়া আমাৰ এই দুটাই পূৰণ কৰিলে যিটো হ'ব সেই আমাৰ ছেভেন এক্স অৰ্থাৎ ছেভেনৰ লগত অনুভেন এক্স টু ইলেভেন হিচাপে থকা এই ছেভেনটো যে সেই অনুপাতত হিচাপে থকা এই ছেভেনটো হ'ব এই সংখ্যাটো আৰু ইলেভেনটো যিটো আছে অনুপাত অনুপাত হিচাপে আছে সেই সংখ্যাটো হ'ব এই ইলেভেন এক্স টু এই যদি পূৰণ কৰক কিমান হ'ব সাত আঠ ছাপন্ন সাত দুই চৈধ্য চৈধ্য পাঁচ ঊনৈছ ওৱান নাইণ্টি ছিক্স আৰু যদি এইটো পূৰণ কৰক আঠ আঠ দহ দুইকৈ তিনি থ্ৰী জিৰ এইট আৰু কৈছো যে আমাক সংখ্যা দুটা যোগ ফল উলিয়াবলৈ কৈছে সংখ্যা দুটা কিমান পালো ওৱান নাইণ্টি ছিক্স আৰু থ্ৰী জিৰ এইট পালো এতিয়া যোগ কৰি দিয়ক আঠাইছ চৈধ্য নগে দহ ফাইভ হাণ্ড্ৰেড ফ'ৰ যদি এইট যোগ কৰে ফাইভ হাণ্ড্ৰেড ফ'ৰ হ'ব অপশ্যন কোনটো অপশ্যন বি ফাইভ হাণ্ড্ৰেড ফ'ৰ বুজা নাজানো মই আকৌ এবাৰ কৈ দিছো চাব অৰ্থাৎ আমাৰ কি হয় যিসকলে বুজি পালে স্ক্ৰীপ কৰিব পাৰে অনুপাতত দিয়া থাকিলে আমি ডাইৰেক্ট ধৰো ছেভেন এক্স ইলেভেন এক্স অৰ্থাৎ বেলেগ এটা কনষ্টেণ্ট পাম ধৰি লওঁ এতিয়া আমাৰ এই ছেভেন এক্স আৰু ইলেভেন এক্স এই সংখ্যা দুটাৰ পৰা এইট চেফ আমি কিমান পাম এইট চেফটো মানে আমাৰ যিটো মিলি থাকে অ'কে ইয়াত ছেভেন ইলেভেন আছে কোনো মিলি থকা নাই এক্স এক্স আছে গতিকে এটা এক্স মিলি আছে আৰু এইট চেফটো আমাৰ দিয়া আছে কুৱেশ্যনত যে টুৱেণ্টি এইট সংখ্যা দুটাৰ গষাও দিয়া আছে টুৱেণ্টি এইট গতিকে সেই এক্সৰ মানটো আমি ধৰক পালোঁ এই সংখ্যা দুটাৰ পৰা ধৰি পেলাই আৰু এইট চেফটো আমাক তাত দিয়া আছে টুৱেণ্টি এইট গতিকে এইচ চি এফ এক্স এইচ চি এফ টুৱেণ্টি এইট মানে এক্সৰ ভেলুটো এইটো নহ'ল জানো এক্সৰ ভেলুটো হ'ল টুৱেণ্টি এইট এতিয়া সংখ্যা এটা কিমান ধৰিছিলোঁ ছেভেন এক্স ধৰিছিলোঁ আৰু এটা ইলেভেন এক্স ধৰিছিলোঁ গতিকে ছেভেন এক্স মানে কিমান টুৱেণ্টি এইট কিমান হ'ব ওৱান এইটি ছিক্স আকৌ ইলেভেন এক্স মানে কিমান ইলেভেন ইণ্টু এক্সটো কোন হৈ আছে টুৱেণ্টি এইট থ্ৰী জিৰ' এইট আকৌ এতিয়া যদি জোক কৰে কিমান হ'ব ফাইভ হাণ্ড্ৰেড ফ'ৰ কাৰণ সংখ্যাৰুতৰ যোগ ফলটো সুধিছে গতিকে আমাৰ এন্সাৰটো অপশ্যন বি কুৱেশ্যন নাম্বাৰ ফ'ৰ বহুত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইনকমনলৰ কুৱেশ্যনৰ আগতে আহিছে দুটা সংখ্যাৰ গহাও এইচ চি এফ হৈছে সংখ্যা দুটাৰ লসাগু অৰ্থাৎ এল চি এমৰ ওৱান বাই টেন যদি এটা সংখ্যা ছিক্সটি ফ'ৰ হয় আৰু সিহঁতৰ লখাগু আৰু গঁসাও পাৰ্থক্য অৰ্থাৎ লসাগ আৰু গঁহাউৰ পাৰ্থক্য দিছে এল চি এম মাইনাছ এইচ চি এফ সি যুগটো টু হাণ্ড্ৰেড এইট্টি এইট তেন্তে আনটো সংখ্যা হ'ব এটা সংখ্যা দিয়া আছে এল চি এম আৰু এইচ চি এমৰ পাৰ্থক্য দিয়া আছে আৰু গহাওটো লহাগুৰ কিমান অংশ সেইটো দিয়া আছে সেয়া চাব আমি ধৰি ললোঁ গহাওটো এইট আৰু লখাগুটো এল অ'কে এইটছ আৰু এল অৰ্থাৎ গহাও এইচ চি এফ এইট এল চি এম এল লহাগুটো এনেকৈ ধৰি লৈছোঁ এতিয়া কৈছে গহাও এইচ চি এফ অৰ্থাৎ এইট হৈছে সংখ্যাগুতাৰ লখাগুৰ ওৱান বাই টেন অৰ্থাৎ ওৱান বাই টেন অফ লখাগুড় অ'কে তেনেক্ষেত্ৰত যদি আমি চাওঁ এই টেনটো ইয়াত হৰহ হিচাপে আছে এইফালে আহিলে কি হ'ব এইটছৰ লগত পূৰণ হৈ যাব কাৰণ আমি জানো যে সমান চিনৰ এটা ছাইডে যদি হৰণ থাকে ইফালে গ'লে পূৰণ হয় এটা ছাইডে পূৰণ থাকিলে এইফালে গ'লে হৰণ হয় যোগ থাকিলে বিয়োগ হৈ যাব বিপ থাকিলে যোগ হৈ যাব গতিকে ইয়াত ওৱান বাই টেন ঘৰৰ হিচাপে আহে গতিকে এইফালে গ'লে লব হিচাপে থাকিব অৰ্থাৎ টেন ইন টু এইট ইজিকেল টু এল অ'কে অৰ্থাৎ আমি ইয়াৰ পৰা পালোঁ এল ইজিকেল টু টেন এইট অৰ্থাৎ এইট ছেফ যদি আমি দহ গুণ কৰোঁ লখাগু পাই যাম তাৰপৰা চাব আকৌ মইতো মহাই দিছো যদি এটা সংখ্যা ছিক্সটি ফ'ৰ কৈছে আমাৰ এটা সংখ্যা দিয়া আছে ছিক্সটি ফ'ৰ ঠিক আছে সিহঁতৰ লখাগু আৰু গঁসাওৰ পাৰ্থক্য অৰ্থাৎ লসাগু আৰু গহাওৰ পাৰ্থক্য মানে সিহঁতৰ ডিফাৰেঞ্চ অৰ্থাৎ এলচিয়াম মাইনাছ এই চি এছ এইচিএম মাইনাছ এলচিয়েম হ'ব পাৰে কিন্তু কি হয় গহাও এলচিয়েমতকৈ সৰু হয় আৰু দুটা সংখ্যাৰ যি সেই একেটা অংকতে যদি দুটা সংখ্যাৰ গহাও লখাগু থাকে গঁসাওটো কি হয় এলচিয়েমৰ ৰস লখাগুৰ ফেক্টৰ হয় অৰ্থাৎ গসাওৱে লসাগটো সম্পূৰ্ণৰূপে হৰণ যায় এতিয়া এল চি এমটো কথা কৈছে যে এল চি এম মাইনা লসাগু আৰু গাওৰ পাৰ্থক্য এল চি এম মাইনা পাৰ্থক্য কিমান কৈছে টু হাণ্ড্ৰেড এইট্টি এইট এতিয়া আমি যে পাই থৈছিলো এল মানে কিমান টেন এইটছ আছিলে ইয়াৰ আগৰ আমি এইটো বস্তুৰ পৰা টামটোৰ পৰা পাই থৈছো চৰ্তটোৰ পৰা এতিয়া এলৰ মান টেন এইচ নহয় জানো গতিকে এলৰ ঠাইত টেন এইটছ বঢ়াই দিয়ক এতিয়া কিমান হব টেন এইটছ মাইনাছ এইট ইজু টু হাণ্ড্ৰেড এইট্টি এইট এতিয়া টেন এইটচৰ পৰা যদি আমি এটা এইটছ বিষয় দিওঁ দহটা এইট আছে তাৰ পৰা এটা এইটছ বিষয়ে কিমান হ'ব নটা এইট থাকিব গতিকে পুৰণ হৈ আছে আমাক এইট চেফ টু উলিয়াব লাগে অৰ্থাৎ গখাওক এইট টু ৰখালো ন টো যদি আমি পূৰণ হৈ আছে ন ইয়াৰ লগত ইফালে গ'লে কি হ'ব হৰণ হ'ব অৰ্থাৎ ইয়াৰ সৰহ জেগালৈ গুচি যাব নয়ে যদি আমি টু হাণ্ড্ৰেড এইট্টি এইটক হৰণ কৰোঁ কিমান হ'ব ন তিনি গুণ সাতাইছ আঠাইছ হ'বলৈ এক লাগে এক টুফালে গুণ ওঠৰ হ'ল দুই নগুণ ওঠৰ অৰ্থাৎ আমাৰ এইটছ মানে এইচ চি এফ এইট চি এছ কিমান ওলালে থাৰ্টি টু ওলালে অ'কে তেনেহ'লে এল চি এম কিমান হ'ব এতিয়া চাব এল চি এম অলৰেডি এল পাই থৈছোঁ টেন এইট পাই থৈছোঁ টেন ইণ্টু এইচটো পইণ্ট হৈছে নাই এইটছ মান কিয় পালোঁ থাৰ্টিটো পালোঁ গতিকে থাৰ্টিটো বঢ়াই দিয়ক কিয় হ'ব টেনৰ লগত থাৰ্টিটো পইণ্ট গ'লে কিয় হ'ব থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি অৰ্থাৎ আমি এল চি এম পালোঁ কিমান থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ঠিক আছে এতিয়া চাব মোহাৰিছো এতিয়া আমাৰ হৈ গ'ল এল চি এম অ পালোঁ এইচ চি এমো পালোঁ এইচ চি এমো পালোঁ আৰু আমাৰ এটা সংখ্যা দিয়া আছে কিমান এটা সংখ্যা দিয়া আছে ছিক্সটি ফ'ৰ এতিয়া চাব আমি ইয়াৰ আগতে একদম তিনি নম্বৰ চৰ্তটো যিটো আমি ডিচকাছ কৰিছিলোঁ টাইপ থ্ৰী ৰুল নম্বৰ থ্ৰী আছিলে সেইটো আছিলে এল চি এম বা ঠিক আছে এল চি এম কিন্তু এইচ চি এফ ইযু কিন্তু সংখ্যা দুটাৰ পূৰণ ফল অৰ্থাৎ সংখ্যা দুটা কিমান আছে আৰু এটা সংখ্যা নাই আমি সেইটো ধৰি লাণ্ড্ৰেড টুৱেণ্টি অলৰেডি যিটো পালো এইচ চি এফ আছে থাৰ্টি টু এইবিলাক মই ডাইৰেক্ট গোটেইটো কৰি দিছো কিন্তু আপোনালোকে যদি প্ৰেক্টিচ কৰে নহয় বেছি প্ৰয়োজন নাই পাঁচ ছয় ছয় মিনিটত ওলাই যাব অৰ্থাৎ আমাৰ এক মিনিটৰ ভিতৰত এইটো ওলাই যাব কিছুমান কুৱেশ্যন এক মিনিট লাগিব পাৰে কিন্তু কিছুমান কুৱেশ্যন আপোনাৰ দুই মিনিটত লাগিব পাৰে আৰু কিছুমান কুৱেশ্যন ছিক্স ছেকেণ্ড বিছ ছেকেণ্ডটো ওলাই যাব পাৰে এতিয়া ছিক্সটি ফ'ৰ ইনটু এক্স এতিয়া চাব এক্সৰ মানটো উলিয়াব লাগে ছিক্সটি ফ'ৰ টু এক্সৰ লগত পূৰণ হৈ আছে গতিকে আমি যদি ইয়াত এক্সটো ৰখাই থওঁ ছিক্সটি ফ'ৰটো এইফালে এনে কি হ'ব তললৈ আহিব ছিক্সটি ফ'ৰ তললৈ আহিব ওপৰত থাকিব থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ইন টু থাৰ্টি টু এতিয়া ইয়াত আমাৰ দেখি আছো যে থাৰ্টি টুৱে টুৱেণ্টি ছিক্সটি ফ'ৰক এতিয়া থাৰ্টিৰ লগত দুই পন কৰি চাওকচোন থাৰ্টিৰ লগত যদি আমি দুই পন কৰোঁ দুই দুই চাৰি দুই তিনি ছয় অৰ্থাৎ থাৰ্টি ফ'ৰে ছিক্সটি ফ'ৰক দুবাৰ যাব অ'কে আকৌ সেই দুইটোৱে তিনিশ যদি আমি বিছক কৰোঁ বা আপোনালোকে হৰণ কৰি চাব পাৰে দুই ফলৰ গুণ কিমান বত্ৰিছ তাৰপৰা কিন্তু পিছৰ শূন্যটো পঢ়াই দিলেই হ'ল এক্স মান কিমান থাকিলে এক্সৰমান থাকিলে ওৱান হাণ্ড্ৰেড ছিক্সটি অৰ্থাৎ আমাৰ এক্সটো কি হৈছিলে এটা সংখ্যাটো ছিক্সটি ফ'ৰ দিয়া আছে গতিকে আনটো সংখ্যা ধৰিছিলোঁ এক্স গতিকে আনটো সংখ্যা বুলিয়াবলৈ দিছে গতিকে আনটো সংখ্যা এক্স কিমান ল'লোঁ ওৱান হাণ্ড্ৰেড ছিক্সটি গতিকে আমাৰ অপশ্যন কোনটো হ'ব অপশ্যন বি ওৱান হাণ্ড্ৰেড ছিক্সটি বহুত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এনেধৰণৰ কুৱেশ্যন যোৱাবাৰ এৰিয়াৰীত আহিছে কিন্তু তাৰপিছত আছে তাৰ পিছৰ কুৱেশ্যনটো হৈছে আমাৰ এটা ভগ্নাংশ দিয়া আছে তিনিটা আৰু সিহঁতৰ এইচ চিয়ে ফুলিয়াব লাগে এতিয়া ইয়াৰ ভগ্নাংশৰ ৰোলটো আপোনালোকে নিশ্চয় খাইছেই আৰু ভগ্নাংশৰ এল চি এম বা এইচ চি ফুলিওৱা এটাও আহিব পাৰে এতিয়া কোনটো আহিব তাৰপিছত এল চি এম এইচ চি এমৰ পৰা দুটা বা তিনিটা কুৱেশ্যন আহে কিন্তু যিকেইটা ৰোল আছে ছটা খানা সাতটা আছে সেই ৰুল কেইটাৰ ওপৰতে বিৰিতা আহিব কিন্তু কোন কৈ আহিবতো কোনটো ৰুলে আহিবতো ডাইৰেক্ট ক'ব নোৱাৰি গোটেই আমি গোটেইটা ৰুলে ডিছকাশ কৰিব লাগিব বা তাৰ এক্সাম্পল ৱাইজ কুৱেশ্যন আমি ডিছকা কৰিব লাগিব এতিয়া এইচ চি এফ কাৰ থ্ৰী বাই এইট ফাইভ বাই টুৱেলভ আৰু ফিফটিন বাই ছিক্সটিন এতিয়া আমি কি কৰিছিলো আমি এনেকে কৈছিলো যে এইচ চি এফ বুলি কোৱাৰ লগে লগে ওপৰৰ এইচ চি এফ উলিয়াব লাগিব থ্ৰী ফাইভ এই ফিফটিন অৰ্থাৎ ওপৰৰ যি লব আছে সেই লব কেইটাৰ এইট চেফ উলিয়াব লাগিব আৰু এইট চেফৰ লগত কি থাকে এল চি এম সেই এল চেফ তলৰ কেইটাৰ এল চি এম উলিয়াব লাগিব তলৰকেইটা মানে সৰহকেইটাৰ এইট টুৱেলভ আৰু ছিক্সটিন এতিয়া থ্ৰী ফাইভ আৰু ফিফটিনৰ যদি আমি এইট চেফ উলিয়াওঁ এতিয়া তিনিওটা কমন কি আছে তিনিওটা যদি চাওঁ থ্ৰী ফাইভ ফিফটিন এইট চেফৰ ক্ষেত্ৰত থ্ৰী ফাইভ ফিফটিন অৰ্থাৎ কোনো কাকো নাযায় এতিয়া তিনিয়ে তিনিয়েতো নিজক যায় পোন্ধৰক যায় কিন্তু পাঁচকটো নাযায় অ'কে অৰ্থাৎ এই গোটেইকেইটাৰ যিটো পূৰণ ফল সেই পূৰণ ফলটোৱে হব সিহঁতৰ এইচ চেফ কিমান হ'ব তিনি পাঁচ পোন্ধৰ পুনৰ পোন্ধৰ পোন কৰিলেই হ'ল অৰ্থাৎ থ্ৰী ইনটো ফাইভ ইনটো ফিফটিন কাৰণ আমি এই এইচ চেফটো নিশ্চয় গম পাইছে যে তিনিওটাকে হৰণ যাব লাগিব যিটো সংখ্যা সেইটো সংখ্যাই এইচিয়ে হ'ব কিন্তু আমাক তিনিয়ে যদি কৰোঁ তিনিয়ে একক যাব তিনিয়ে পাঁচক যাব কিন্তু পাঁচক পোন্ধৰক যাব কিন্তু তিনিয়েতো পাঁচক হৰণ নাযায় অৰ্থাৎ গোটেইকেইটাকে হৰণ যোৱা হ'ব লাগিব অৰ্থাৎ কি আছে আমাৰ কেৱল এক সংখ্যা চৰি এইটো পূৰণ নহয় এক্সোৱেলি কেৱল মাত্ৰ এক আছে যি নেকি প্ৰত্যেকে হৰঞ্জা এক তিনি তিনি এক পাঁচ গুণ পাঁচ এক পোন্ধৰ পোন্ধৰ যদি তেনেকুৱা ধৰণৰ সংখ্যা হয় যে কোনো সংখ্যাৰে সৰণ নাযায় মানে কি হ'ব একটোতো সবৰলৈ সকলোৰে সাধাৰণ উৎপাদন থাকে গতিকে সিহঁতৰ ক্ষেত্ৰত এইচ চি এফৰ গষাও হব সদায় ওৱান যেনেদৰে থ্ৰী আৰু ছেভেন থ্ৰী ছেভেনৰ এতিয়া থিক থ্ৰিয়ে ঠিক যায় থ্ৰিয়ে ছেভেনত নেযায় অৰ্থাৎ দুইটা সংখ্যাকৈ যোৱা কোনো সংখ্যাই নাই তেনেক্ষেত্ৰত সিহঁতৰ এইট চি হ'ব ওৱান কাৰণ ওৱান ওৱানেতো চবকে যাব গতিকে তেনেক্ষেত্ৰত সেই সংখ্যাকেইটাৰ এইট চে' হ'ব ওৱান অ'কে আৰু এল চি এম উলিয়াবলৈ দিব লাগিব এইট টুৱেলভ আৰু ছিক্সটিনৰ এইট টুৱেলভ আৰু ছিক্সটিন দুইয়ে যাব দুই চাৰি আঠ দুই ছয় বাৰ দুই আঠ ফলৰ আকৌ দুই যাব দুই দুই চাৰি দুই তিনি ছয় দুই চাৰি আঠ আকৌ দুই যাব দুই এগুণ দুই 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 এটো তিনি নেযায় তিনিটো নামি আহিব কাৰণ এল চি এমত যিকোনো এটা বা দুটা হৰণ কৰিলে যাওঁ মানে যদি হৰণ যায় তেতিয়া হৈ যাব কিন্তু এইচ চি এফৰ ক্ষেত্ৰত তিনিটাকে বা চাৰিটাকে যিমান থাকে আৰু হৰণ কমপ্লিট যাবই লাগিব তাৰপিছত দুই দুগুণ চাৰি আৰু এটা নাযায় এইকেইটা যিটো পূৰণ ফল সেইটোৱে হ'ব সিহঁতৰ এল চি এম অৰ্থাৎ দুই দুই চাৰি চাৰি দুই আঠ তিনি আঠ চৌবিছ চৌবিছৰ লগত দুই পূৰণ কৰিলে ফৰ্টি এইট অ'কে অৰ্থাৎ এই ভগ্নাংশটোৰ এইচ চি এফ হ'ব ওৱান বাই ফৰ্টি এইট গতিকে আমাৰ অপশ্যন কোনটো আছে অপশ্যন চি ওৱান বাই ফৰ্টি এইট ভং্নাংশ চাবই ভংাংশ প্ৰেক্টিছ কৰিব কিন্তু পাহৰি যোৱা হয় ভালদৰে চাব যদি দিয়া আছে এ চি এফ দিয়া থাকিলে ওপৰৰ এই চি এফ তলটো এলচিয়েম যদি এলচিয়েম উলিয়াইবল দিয়া ওপৰকেইটাৰ এল চিয়াম তলকেইটাৰ এইচ চি এফ অ'কে কুৱেশ্যন নম্বৰ ছিক্স ইয়াত কৈছে যে দুটা সংখ্যাৰ লহাগু আৰু গঁসাউৰ যোগফল অৰ্থাৎ এল চি এম প্লাছ এইচ চি এফ আমাক দিয়া আছে কিমান এল চি এম আৰু অৰ্থাৎ লহাগু আৰু গঁসাউৰ যোগ ফল দিয়া আছে ফাইভ হাণ্ড্ৰেড টুৱেলভ কমে বুলি কৈছে অৰ্থাৎ প্ৰথমটো যুগফল আৰু দ্বিতীয়টো দ্বিপফল আৰু দ্বিপলিয়া আছে অৰ্থাৎ এল চি এম মাইনাছ এইচ চি এফ কিমান নাই নাই এতিয়া এটা সংখ্যা টু ছেভেন টু দি আছে আনটো সংখ্যা কিমান কেতিয়া চাব মই এল চি এম এল আৰু এইচ চি এফ এইচ এইচ বুলিয়ে ধৰি কৰিছো যোগফল দি আছে এল প্লাছ এইচ ফাইভ হাণ্ড্ৰেড টুৱেলভ আৰু বিফলি আছে এল মাইনাছ এইট অ'কে এতিয়া চাব মই এই দুইটা টাৰ্ম যদি যোগ কৰি দিওঁ অৰ্থাৎ আমাৰ দুইটা টাৰ্ম যদি আমি যোগ কৰি দিওঁ তেতিয়া কি হ'ব মাইনাছ এইট আৰু প্লাছ এইট কাটা কাটি গুচি যাব কাৰণ প্লাছ এইট চপা যদি আমি এটা মাইনাছ এই যোগ কৰি দিওঁ জিৰ' থাকিব অ'কে অৰ্থাৎ দুইটা টাৰ্ম গুচি যাব আৰু এল প্লাছ এল দুইটা যোগৰ আছে গতিকে এল প্লাছ এল কি হ'ব দুটা এল হ'ব ইফালে যদি আমি যোগ কৰোঁ কিমান হ'ব ছয় সাত আঠ ন একে দহ ছয় ছয় ন একে দহ ওৱান জিৰ' জিৰ' এইট হ'ব এতিয়া চাওক এলটো দুই লগত পূৰণ হৈ আছে গতিকে আমি যদি ইয়াত এলটো উলিয়াবলৈ হয় দুইটো ইয়াৰ লগত পূৰণ হৈ আছে দুইটো সিফালে গৈছে কি হ'ব গ'লে তললৈ গুচি যাব সৰহ জেগালৈ গুচি যাব থাকিলে কিমান ওৱান জিৰ' জিৰ' এইট এতিয়া যদি আমি ইয়াক হৰণ কৰোঁ দুই পাঁচ গুণ দহ শূন্য থাকি গ'ল দুই চাৰি গুণ আঠ অৰ্থাৎ এল মানে এল চি এম হয় ন এল চি এম কিমান ল'লে ফাইভ হাণ্ড্ৰেড ফ'ৰ ওলালে অ'কে এতিয়া আমি এল চি এমৰ অৰ্থাৎ এলৰ মানটো যদি আমাৰ এই টাৰ্মটো পাতি দিওঁ কিমান আছিলে ফাইভ হাণ্ড্ৰেড টুৱেলভ আছিলে এতিয়া এল চি মানে এল এলৰ মান কিমান ল'লে ফাইভ জিৰ' ফ'ৰ ললেণ্ড্ৰেড টুৱেলভ এতিয়া চাব ফাইভ হাণ্ড্ৰেড ফ'ৰটো ইয়াৰ লগত যোগ হৈ আছে এই যোগৰ টাৰ্ম আমি সিফাল লৈ যাওঁ কি হ'ব মাইনাছ হৈ যাব কাৰণ সমান চিনৰ এটা চাইডৰ পৰা যদি ইটো চাইডলৈ নিয়া হয় চিনৰ সলনি হয় গতিকে ফাইভ হাণ্ড্ৰেড ফ'ৰ আগত একো চিনে নাই মানে প্লাছ চিন আছে

এল চি এম ইণ্টু এইট চি এফ এল চি এম ইণ্টু এইট চি এফ কি আছিলে সংখ্যা দুটাৰ পূৰণ ফল এটা সংখ্যা ছেভেণ্টি দিয়া আছে আৰু আনটো সংখ্যা দিয়া নাই আমি এইটো ধৰি লৈছোঁ এক্স আমি এইটো এক্স বুলি ধৰি লৈছোঁ অ'কে তেনেক্ষেত্ৰত এল চি এমৰ মানটো পাতি দিওঁ ফাইভ জিৰ' ফ'ৰ ইন্টু এইট চি এফৰ মানটো পাতি দিওঁ এইট অ'কে ইফালে কিমান থাকিলে ছেভেণ্টি টু ইন টু এক্স এইটো চাব আমাৰ এক্সৰ লগত চেভেনীটো পোন হৈ আছে বোধ মেলি এক্স যদি ইয়াত ৰখা চেভেনীটো পোন হৈ থকাটো ইফালে আহিলে কি হ'ব সিহঁতৰ তললৈ গুচি আহিব অ'কে ইয়াৰ ওপৰত কি থাকিব ফাইভ জিৰ' ফ'ৰ ইনটু এই নিশ্চয় আপোনালোকে এইবিলাক লভিচ্চৰ কাৰণে নিব পাৰিব অৰ্থাৎ কটাকতি কৰিব পাৰিব কি কৰিব আঠেৰে আমাৰ বাসত্তৰ আঠেৰে ওপৰতে তলটো যাব আঠ ন গুণ বাসত্তৰ আকৌ নয়ে যদি আমি ফাইভ জিৰ' ফ'ৰক কটাকতি কৰোঁ পাঁচ চাৰি ন গতিকে নয়ে কমপ্লিট কটাকতি যাব নয়ে যদি কৰোঁ পাঁচ ন পঞ্চল্লিছ পাঁচ ইফালে গ'ল ফিফটি ফ'ৰ কি ধৰিছিলো এটা সংখ্যা ছেভেণ্টিটো দি আছে আৰু আমি আন্তঃ সংখ্যা ধৰিছিলো গতিকে আমাক ইয়াক আন্তঃ সংখ্যা উলিয়াবলৈকে দিছে গতিকে আমাৰ এনচাৰটো কি হ'ব ফিফটি ছিক্স অৰ্থাৎ অপশ্যন এ অকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহে আৰু যোগ ফলৰ বিফলৰ ওপৰত এল চি চি এপাৰ বহুত ইম্পৰ্টেণ্ট হয় এইখিনি চাব আপোনালোকে মই ইয়াৰ পাছত আৰু এটা ভিডিঅ' আকাৰে মই আপোনালোকক পি ডি এফ আকাৰে দি দিম টেলিগ্ৰামত জইন কৰিব মই ডেছক্ৰিপশ্যনতে লিংকটো দি দিম সেইখিনি প্ৰেক্টিচ কৰিব আৰু এই সেইখিনি যদি আপোনাৰ ত্ৰিছ চল্লিছটা কুৱেশ্যন যদি প্ৰেক্টিচ কৰে এল চি এমৰ যিখিনি কুৱেশ্যন আহে আপোনালোকে ফাষ্ট কৰিব পাৰিব অৰ্থাৎ মেথডটো জানিবই লগতে কুৱেশ্যনটোৰ মানে এন্সাৰটো ত্ৰিছ ছেকেণ্ড এক মিনিটৰ ভিতৰতে উলিয়াব পাৰিব কুৱেশ্যন নাম্বাৰ ছেভেন দুটা সংখ্যাৰ লহাগু আৰু গহাও কমে অৰ্থাৎ এল চি এম লহাগু কিমান দিয়া আছে টুৱেল্ভ আৰু গঁসাও কিমান দিছে টু ফ'ৰ্টি একচুৱেলি এইটো উল্টা হ'ল এক্সোৱেলি লহাগুটো হ'ব লাগিছিলে টু ফৰ্টি কাৰণ লহাগুটো ডাঙৰ থাকে আৰু গহাওটো সৰু থাকে অ'কে এল চি এম শুধৰাই ল'ব এইটো এল চি এম টু ফৰ্টি আৰু এইচ চি এফ হৈছে টুৱেলভ এতিয়া এটা সংখ্যা টুৱেণ্টি ফ'ৰ হ'লে এটা সংখ্যা টুৱেণ্টি ফ'ৰ এক্সোৱেলি এইটো ৰিপিটেড কুৱেশ্যনে হ'ল চেম হয় অৰ্থাৎ এল চি এম ইন টু এইচ চি এফ ইজুগুলটো সংখ্যা পূৰণ ফল অৰ্থাৎ টুৱেণ্টি ফ'ৰ এটা আছে আনটো এক্স এতিয়া এল চিয়েম পাৰি দিয়ক টু ফ'ৰ্টি ইন্নটু এইচিয়ে পাৰি দিয়ক টুৱেলভ টুৱেণ্টি ফ'ৰ ইনটু এক্স একশমান উলিয়াবলৈ কৈছে টুৱেণ্টি ফ'ৰটো আমাৰ সেইফালে গুচি আহিব তলে গুচি আহিব আৰু ওপৰত থাকিলে টু ফ'ৰ্টি ইন টু টুৱেলভ বাৰে গ'ল দুবাৰ দুই আকৌ দুই বাৰ গৈ চৌবিশ এশ অৰ্থাৎ একশমান এশ বিশ থাকিলে অপশ্যন ডি অ'কে এইটো ভালদৰে চাব আপোনালোকে নিজে কৰি চাব এইটো মই অলপ ফাৰ্ষ্টে কৰি দিলোঁ কাৰণ একেটাইপৰা কৈছো হৈ আছে এতিয়া এতিয়া কুৱেশ্যন নম্বৰ এইট ইয়াত কৈছে যে তিনিটা সংখ্যাৰ অনুপাত থ্ৰী চু ফ'ৰ ইচ টু ফাইভ তিনিটা সংখ্যাৰ কথা কৈছে আৰু অনুপাত থ্ৰী চু ফ'ৰ ইচ টু ফাইভ আৰু সিহঁতৰ লখাকো কৈছে ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড তেতিয়াহ'লে গষাও কিমান হ'ব এতিয়া চাব অনুপাতত দিয়া আছে গতিকে আমি সংখ্যা তিনিটা ধৰি লওঁ থাইচ এক্স ফ'ৰ এক্স আৰু ফাইভ এক্স অ'কে অনুপাতত দিয়া থাকিলে তেনেদৰে ধৰি ল'ব তাৰমানে সিহঁতৰ লখাও কৈছে এল চি এম কৈছে ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড অ'কে এতিয়া আমি লহাগু ইয়াত কৈছে কিন্তু আমি এই সংখ্যাকেইটাৰ পৰা লহাগুটো উলিয়াই লওঁ এইটো থাইচ এক্স যদি আমি কৰোঁ থাইচ এক্স ইজু কিমান হ'ব থ্ৰী ইন টু এক্স ফ'ৰ এক্স মানে কিমান টু ইনটু টু ইণ্টু এক্স আৰু ফাইভ এক্স মানে হৈছে ফাইভ ইণ্টু এক্স গতিকে এল চি এম যদি উলিয়াবলৈ হয় এই সংখ্যা তিনিটাৰ কিমান হ'ব থ্ৰী ইয়াত আছে ইয়াত বাকীকেইটাত নাই থ্ৰীটো ল'ব লাগিব টু ইয়াত স্কোৱাৰ আছে অৰ্থাৎ হায়েষ্ট পাৱাৰ আছে গতিকে হায়েষ্ট পাৱাৰ থকাটো ল'ব লাগিব বাকীকেইটাটো নাই দুইটো গতিকে টু স্কোৱাৰ ললো তাৰপৰা ফাইভ আছে ফাইভ ল'লোঁ আৰু এক্স তিনি দুটাৰ ভিতৰতে মিলি আছে গতিকে আমি কমনটো ললোঁ অ'কে অৰ্থাৎ কমন থকাটো ল'ব লাগিব হায়েঞ্চ পাৱাৰটো আৰু এটা এটাই আছে গতিকে এটাই ল'লোঁ আৰু বাকী নথকা এইটো আমি কমপ্লিট ল'ব লাগিব তেনেক্ষেত্ৰত ইহঁতৰ যিটো পূৰণ ফল হ'ব সেইটো হৈছে সিহঁতৰ এলচিয়াম এতিয়া কি কৰোঁ তিনি দুই ছয় ছয় পাঁচ ত্ৰিছ ষাঠি যদি এইকেইটা কোন কৰে পালো কিমান সংখ্যাকেইটাৰে আমাৰ কুৱেশ্যনত দিয়া আছে এল চিয়েম ফ'ৰ টু জিৰ' জিৰ' অৰ্থাৎ কুৱেশ্যন সাপেক্ষে আৰু আমাৰ ধৰি মেলি কৰা সাপেক্ষে এলচিয়েম যোগান আমি একেকেইটা সংখ্যাৰে উলিয়াইছো এলচিয়েম টো ছিক্সটি এক্স আৰু ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড চেম হ'ল অৰ্থাৎ কিতাপত আমাৰ দিয়া আছে ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড এলচিয়েম আৰু আমি সংখ্যাকেইটাৰ পৰা পালোঁ আমি ছিক্সটি এক্স অৰ্থাৎ এই ছিক্সটি এক্সটো সিহঁতৰ এলচিয়াম আৰু সিহঁতৰে এলচিয়াম ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড অৰ্থাৎ এইটো ছেইম হ'ল অৰ্থাৎ ছিক্সটি এক্স ছিক্সটি এক্স ইজকুল ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড এইটো যদি আমি এক্সৰ মানটো উলিয়াবলৈ হয় তেতিয়াহ'লে ছিক্সটিটো পোন্ধৰ হৈ আছে আমাৰ সিফালে গ'লে কি হ'ব হৰণ হ'ব ফ'ৰ টু জিৰ' জিৰ' শূন্য শূন্য গ'ল ছয় সাত বিয়াল্লিছ আৰু লগতে শূন্যটো অৰ্থাৎ এক্সৰ মান থাকিলে কিমান ছেভেণ্টি গতিকে আমাৰ উলিয়াবলৈ দিছে কি গহাও দিছে এতিয়া এই সংখ্যা কেইটাৰ পৰা আমি যেনেদৰে এল চে উলিয়াইছিলো এই সংখ্যা কেইটাৰ উৎপাদন কৰাৰ পাছত ইহঁতৰ গহাওটো কিমান হব আমি যদি ইহঁতৰ এই চি এছ টো চাওঁ এইচিএছটো কি আছে তিনিওটা সংখ্যা যিটো কমন থাকে অৰ্থাৎ যিটো মিলি থাকে লোক পাৱাৰটো লব লাগে গতিকে ইয়াত তিনি আছে ইয়াত নাই ইয়াত দুই আছে বাকীকেইটাত নাই ফাইভ আছে ইয়াত বাকীকেইটাত নাই কিন্তু এটাই কমন আছে সেইটো হৈছে এক্স টু অৰ্থাৎ এক্স এটা এটা প্ৰত্যেকটো এটা আছে গতিকে এক্স টো কমন আৰু সেইটো হৈছে ইহঁতৰ গসাও আৰু এক্সৰ মান আমাৰ কিমান ওলালে ছেভেণ্টি ওলালে অৰ্থাৎ সেই এক্সৰ মান ছেভেণ্টি টুৱে হ'ব আমাৰ সেই সংখ্যা তিনিটাৰ গষাও গতিকে কোনটো হ'ব অপশ্যন চি ছেভেন্টি অ'কে এইখিনি যদি ভালদৰে বুজি পোৱা নাই তেতিয়াহ'লে আগৰ আপোনালোকে এলচিয়েম আৰু এইচেমৰ আগৰ দুটা ভিডিঅ' চাব তেতিয়া সম্পূৰ্ণৰূপে বুজি পাব এতিয়া আহিলে তাৰ পিছৰ কুৱেশ্যনটো এইকেইটা কুৱেশ্যন আপোনালোকে ভালদৰে চাব এইখিনি বহুত ইম্পৰ্টেণ্ট হয় তিনিটা সংখ্যাৰ অনুপাত দিয়া আছে আমাৰ ভগমিং দিয়া আছে ওৱান বাই টু টু বাই থ্ৰী আৰু থ্ৰী বাই ফ'ৰ অ'কে যদি ডাঙৰ আৰু সৰু সংখ্যাটোৰ অনু পাৰ্থক্য অৰ্থাৎ ডাঙৰটোৰ পৰা যদি আমি সৰুটো বিষ কৈ দিওঁ তেতিয়াহ'লে আমাৰ পাৰ্থক্যটো হয় থাৰ্টি থ্ৰী তেনেক্ষেত্ৰত সংখ্যা তিনিটাৰ গষাও কিমান হ'ব এটা চাব আমাৰ যে ভংনাংশত বিয়া হোৱা সংখ্যা তিনিটাৰ অনুপাত আমি এইটো ভং্নাংশৰ পৰা অতৰাই আমাৰ নৰ্মেল সংখ্যা লৈ প্ৰথমতে লৈ লওঁ এতিয়া চব তেনেক্ষেত্ৰত কি কৰিম আমি দুই তিনি চাৰি অৰ্থাৎ ইহঁতৰ যিকেইটা সৰহ আছে সেই সৰহকেইটাৰ এলচিয়ামটো ল'ব লাগিব এতিয়া দুই তিনি আৰু চাৰি এলচিয়াম কিমান বাৰ হব কাৰণ দুই তিনি দুটা মূলী সংখ্যা আৰু মূলী সংখ্যা থাকিলে বাকীকেইটা কি হব মানে পূৰ্ণ কৰিব লাগিব গোটেইকেইটা অ'কে গতিকে আমাৰ তিনিওটা অৰ্থাৎ তিনিওটাই হৰঞ্জোৱাটো ল'ব লাগিব অ'কে তিনিওটাই হৰঞ্জৰ সংখ্যাটো হৈছে আটাইতকৈ সৰু সংখ্যা যিটো নেকি এই তিনিটা সংখ্যাৰে হৰণ যায় গতিকে দুই এ যদি কৰক দুই এগুণ দুই তিনি নেযায় দুই দুই চাৰি আৰু বেলেগ সংখ্যাটো নাই দুই তিনি ছয় ছয় দুই বাৰ গতিকে বাৰ হৈছে ইহঁতৰ এল চিয়েম গতিকে আমি যদি বাৰৰ লগত আমি প্ৰত্যেকটো ফোন কৰি দিওঁ ওৱান বাই টুৱেন টু টুৱেলভ ইজ টু টু বাই থ্ৰী ইজ টু টুৱেলভ টুৱেলভ ইজ টু থ্ৰী বাই ফ'ৰ ইজ টু টুৱেলভ দুই ছয় গুণ বাৰ তিনি চাৰি গুণ বাৰ চাৰি তিনি গুণ বাৰ ছয় গুণ ছয় অনুপাত দুই ছয় দুই চাৰি আঠ অনুপাত তিনি ন যদি এনেদৰে থাকে ভগ্নাংশৰ ৰেচিঅ'টো তেতিয়াহ'লে সিহঁতৰ এলচিয়েম গেটেৰে অনুপাতটো অকে অৰ্থাৎ আমাৰ সংখ্যা তিনিটা আমি হাফ টু বাই থ্ৰী থ্ৰী বাই ফ'ৰ ইচ্ছুত যে আছিলে সেইটো আমি কিহলে নিলো ছিক্স ইচ এইট ইচ টু নাইনলৈ লৈ গ'ল এতিয়া আমি ধৰিম সংখ্যা তিনিটা ছিক্স এক্স এইট এক্স আৰু নাইন এক্স অকে এতিয়া কৈছে যে গঢ়া উলিয়াবলৈ কৈছে এতিয়া এই তিনিটা সংখ্যাৰ পৰা আমাৰ কি মিলি আছে বাৰু ছিক্স এক্স এইট এক্স আৰু নাইন এক্সত যদি চাওঁ ছয় দুই তিনি আছে আঠত দুই আছে ন তিনি আছে অৰ্থাৎ তিনি হিচাপে মিলি থকা বেলেগ একো নাই কেৱল মাত্ৰ এক্স আছে অৰ্থাৎ এক্স টো হ'ব সিহঁতৰ এইট চি একে এক্স টু হ'ব সিহঁতৰ এইট চি এতিয়া চাব ডাঙৰ আৰু সৰু সংখ্যাটোৰ পাৰ্থক্য দিছে থাৰ্টি থ্ৰী অৰ্থাৎ ডাঙৰটো কি

তেত্ৰিছক হৰণ কৰো তেতিয়াহ'লে কিমান হ'ব তিনি এঘাৰ বন তেত্ৰিছ অৰ্থাৎ এক্সৰ মান থাকিব ইলেভেন অৰ্থাৎ ইয়াৰ পৰা আমাৰ এক্সৰ মানটো পালোঁ আৰু এই সংখ্যাকেইটাৰ পৰাই পাইছো যে এই এক্সৰ মানটো মাৰকৈ এই সংখ্যাকেইটাৰ ক্ষেত্ৰত কি হয় এইচ চি এফ হয় অৰ্থাৎ সেই এঘাৰটোৱেই হ'ব এই সংখ্যা তিনিটাৰ এইচ চি এফ অ'কে গতিকে আমাৰ অপশ্যন কোনটো হ'ব অপশ্যন দি ইলেভেন অৰ্থাৎ আমাৰ এই তিনিটা সংখ্যাৰ পৰা আমি কি মিলি আছে এইচ চি এফটো আমাৰ যিটো তিনিজাত থাকিব লাগিব এইট চি এফটো হৈছে এনেকুৱা এটা ফেক্টৰ তিনিটা হওক বা চাৰিটা হওক গোটেইকেইটা মিলা সংখ্যাটোহে ল'ব লাগিব গতিকে এই এক্স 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 তিনি হাজাৰ এক্স আছে এক্স ল'লোঁ আকৌ আমি কৈছো যে ডাঙৰ আৰু সৰু সংখ্যাটোৰ পাৰ্থক্যত এটলিষ্ট মানে ডাঙৰটোৰ পৰা যদি আমি সৰুটো বিধ কৰোঁ নাইন এক্সৰ পৰা যদি আমি ছিক্স এক্স বিধ কৰোঁ থাৰ্টি থ্ৰী পাওঁ ইয়াৰ পৰা আকৌ এক্সৰ ভাল ভেলুটো কিমান ল'লে ইলেভেন ওলালে অৰ্থাৎ আকৌ এক্সটো কি আছিলে সিহঁতৰ এইট চি এফ অৰ্থাৎ গহাওটো এক্স আকৌ গহাওটো এক্সৰ মান ওলালে ইলেভেন অৰ্থাৎ সেই এক্সৰ মানটো যদি ইলেভেন তেতিয়াহ'লে সেই গহাওটোৱে হ'ব সেই সংখ্যা তিনিটাৰ গহা এইটোৱে এতিয়াহ'লে কুৱেশ্যন নম্বৰ টেন একেবাৰে আমাৰ শেষৰটো কুৱেশ্যন দুটা সংখ্যাৰ গহাও আৰু লহাগো কমে অৰ্থাৎ গহাও এইচ চি এফ দিয়া আছে কিমান টুৱেণ্টি ওৱান আৰু লহাগো অৰ্থাৎ এল চি এম এল চি এম দিয়া আছে এইটে সংখ্যা দুটাৰ অনুপাত সংখ্যা দুটাৰ অনুপাত দিছে ওৱান ইজ টু ফ'ৰ অ'কে তেন্তে ডাঙৰ সংখ্যাটো উলিয়াবলৈ কৈছে তেনেক্ষেত্ৰত কি কৰিব আমি অনুপাতত থাকিলে গম পাইছে যে আমি সংখ্যা দুটা হ'ল ওৱান এক্স আৰু ফ'ৰ এক্স অ'কে ওৱান এক্স মানে আমি অনলি এক্স দিলেই হ'ল আৰু এটা এক্স ওৱান এক্স আৰু ফ'ৰ এক্স অ'কে এতিয়া এই সংখ্যা ধাৰা কি মিলি আছে বাৰু এই সংখ্যাগত আমাৰ মিলা আছে যিটো কি আছে এক্স সেই যিটো মিলা আছে সেইটো হৈছে এই সংখ্যাৰ এইচ চি এফ অ'কে আকৌ আমাৰ এইচ চি এফ কিমান দিয়া আছে টুৱেণ্টি ওৱান দিয়া আছে অৰ্থাৎ ইহঁত দুটাৰ সংখ্যাগতাৰ পৰা পালোঁ আমি এইচ চি এফ এক্স আকৌ আমাক অলৰেডি এইট এফ টুৱেণ্টি ওৱান দিয়া আছে অৰ্থাৎ এক্সৰ মানটো কিমান হ'ব টুৱেণ্টি ওৱান হ'ব অ'কে এতিয়া ডাঙৰ সংখ্যাটো সুধিছে ডাঙৰ সংখ্যাটো ইয়াৰ ক্ষেত্ৰত কোন আছে ফ'ৰ এক্স আছে গতিকে ফ'ৰ ইণ্টু টুৱেণ্টি ওৱান মানে এক্স টু ঠাইত টুৱেণ্টি ওৱান পাতি দিয়ক কিমান হ'ব চাৰিগুণ চাৰি চাৰি দুগুণ আঠ অৰ্থাৎ এইটি ফ'ৰ অৰ্থাৎ আমাৰ দুটা সংখ্যা হ'ব দিয়া আছে ওৱান ইঞ্চটো ফ'ৰ আৰু সিহঁতৰ লসাগৰ গষাও যদি দি আছে তেনে ক্ষেত্ৰত যিটো ডাঙৰ সংখ্যা হ'ব ডাঙৰ সংখ্যা হ'ব কিমান হ'ব এইট্টি ফ'ৰ অপশ্যন ডি এইটো এটা ইজি কুৱেশ্যন গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে ভালদৰে চাব আৰু যিখিনি কুৱেশ্যন এতিয়া ডিছকাছ কৰিলে আমি সেইখিনি ভালদৰে নোট বনাব আৰু বুজিব যদি কিবা দিগদাৰ হয় কমেণ্ট বক্সত জনাব আৰু লগতে পি ডি এফৰ কাৰণে আপোনালোকে টেলিগ্ৰামত জইন কৰি ল'ব মই ডেছক্ৰিপশ্যনটো লিংকটো দি দিম আৰু কোনোবা যদি নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ